গুৱাহাটী ইউনিভাৰ্চিটি বিএড এণ্ট্ৰেন্স 2022ৰ কাৰণে বহুত ল'ৰা ছোৱালীৰ বহুত কুৱেশ্যনছ আছে। তো এই কুৱেশ্যনছসমূহ আমি এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিম, ঠিক আছে। চ' তাৰ কাৰণে আপুনি এই ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব। আৰু এই ভিডিঅ'টি আমি আগলৈ মানে কি কোৱাৰ আগতে আপোনাক এইটো জনাই থওঁ যে আপুনি যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে বি এড এণ্ট্ৰেন্সৰ দিম বুলি ভাবি আছে বা বি এড এণ্ট্ৰেন্সৰ হয় ভালকৈ প্ৰিপাৰেশ্যন কৰিম বুলি ভাবি আছে, তেনেহ'লে আপোনালোকে আমাৰ এই বুকখন ল'ব পাৰে। যদি আপুনি লৈছে তেনেহ'লে টেনশ্যন নাই, আৰু বেলেগকৈ ল'ব নালাগে। অ'কে, চ' তাৰপিছত আপোনাৰ এই বুকছত মানে গুৱাহাটী ইউনিভাৰ্চিটি বা বিভিন্ন ইউনিভাৰ্চিটিৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাকো পাই যাব। তাৰ লগতে আপোনাৰ কুৱেশ্যনছ মানে কি যিটো আমাৰ চিলেবাছ অনুসৰি মানে কুৱেশ্যনছবিলাকো দিয়া আছে ইয়াতে। অ'কে, ত' এটাৰ পিছত এটা তেনেকুৱা ৰিজনিং, ইংলিছ, টিচিং এপ্টিটিউড, জি কে, ত' এই কুৱেশ্যনছবিলাক আপোনালোকে ইয়াতে পাই যাব। ত' এতিয়া আহোঁ আমাৰ মেইন টপিকলৈ। আৰু এটা কথা, যদি আপুনি এই বুকখন বাই কৰিব বিচাৰে তেনেহ'লে আমাৰ ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত যাই কেনে অনলাইনত পে'মেণ্ট কৰিলে পিডিএফ বুকখন খোল খাই যাব। আৰু যদি আপোনালোকে সেইটো অসুবিধা পায় তেনেহ'লে ইয়াতে হোৱাটছআপ নম্বৰ দিয়া আছে, আপোনালোকে মোৰ লগত যোগাযোগ কৰি মানে কেনেকৈ কিনিব লাগে, বা যদি আপোনালোকৰ গুগল পে' ফোনপে' থাকে তেনেহ'লে ডাইৰেক্টলিও হোৱাটছআপৰ জৰিয়তে কিনিব পাৰিব, ঠিক আছে। তো এতিয়া আহোঁ আমাৰ মেইন আপোনালোকৰ কুৱেশ্যনলৈ, যে কিছুমানে কয় যে কুৱেশ্যনছ কিমান থাকিব। ইয়াতে কুৱেশ্যন আপোনালোকৰ 100টা কুৱেশ্যন থাকিব, ঠিক আছে। আৰু প্ৰত্যেকটো ইয়াতে যিটো ফাৰ্ষ্ট মানে ডিটেইলছটো দিছে, প্ৰথম যিটো নম্বৰটো আছে সেইটো হৈছে অবজেক্টিভ কুৱেশ্যন থাকিব। ইয়াতে 4টাকৈ অপশ্যন থাকিব, ঠিক আছে। আৰু সেই 4টা অপশ্যনৰ ভিতৰত আপোনালোকে যিকোনো এটা অপশ্যন ক্লিক কৰিব লাগিব। আৰু এই অপশ্যন ক্লিক কৰোঁতে আপোনালোকে প্ৰত্যেকটো কুৱেশ্যনৰ হ'ব ইয়াতে কি দিয়া আছে, 4 মাৰ্ক প্লাছ হ'ব। যদি এটা কুৱেশ্যনছ হৈ যায় আপোনালোকে 4 মাৰ্ক পাব। কিন্তু আৰু এটা মানে কথা, যদি আপোনালোকৰ সেই কুৱেশ্যনটো ভুল হয় তেনেহ'লে কিন্তু 1 মাৰ্ক মাইনাছ হৈ যাব। এটা কুৱেশ্যন যদি ভুল হ'লে 1 মাৰ্ক মাইনাছ হ'ব। এইখিনিতে আৰু এটা কথা আপোনালোকে এটেনশ্যন দি শুনিব, কাৰণ যোৱা বছৰ কি হৈছিলে, বহুত ল'ৰা ছোৱালীয়ে মোক কৈছিলে যে তেওঁলোকে অনলি 50-40 কুৱেশ্যন কৰিছে, কাৰণ তেওঁলোকে ভয় খায় যে যদি মাইনাছ হৈ যায়। তো এই ভুলটো আপোনালোকে নকৰিব, কাৰণ 40-50 কুৱেশ্যন কৰি আপুনি এইটো নাভাবিব যে আপুনি পাছ হৈ যাব। অ'কে, তো আৰু যদি 50টা কৰে বা 40টা কৰে 100% যদি আপুনি চিয়'ৰ আছে তেনেহ'লে ঠিক আছে, বাট এনেকুৱা নহয় যে 100% চিয়'ৰ নহয়। তো কমচে কম আপোনালোকে 70 কৰিবই চেষ্টা কৰিব। 70 কৰিলে মানে আপোনাৰ যদি মাইনাছ হয়, এটা প্লাছ হ'লেতো 4 মাৰ্ক মাইনাছ হ'ল না, 4 মাৰ্ক হ'ল প্লাছ, আৰু যদি মাইনাছ হয় 1 হে মাইনাছ হ'ব। চ' সেইকাৰণে এইবিলাক কিছুমান টেকনিক জানিব লাগিব, কাৰণ এইবিলাক কুৱেশ্যন অলপ টেকনিকত চলে MCQবিলাক। অ'কে, কাৰণ চাব বহুত ল'ৰা ছোৱালী আছে নাজানে কিন্তু পাছ হৈ যায়, কাৰণ সেইটো টেকনিকৰ বলতহে পাছ হৈ যায়, নলেজ কম থাকিলেও পাছ হৈ যাব পাৰে। চ' এইবিলাক কিছুমান টেকনিক আছে। তাৰপিছত আপোনাৰ যিটো এক্সামৰ কিছুমান ৰুল ৰেগুলেশ্যনৰ কথাটো ইয়াতে মানে পজিটিভ নেগেটিভ মাৰ্ক আছে ইয়াতে আপোনালোকে জানে। তাৰপিছত ৰিজাৰ্ভেশ্যন চিষ্টেমটো আছে, যদি SC ST OBCৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ চিষ্টেমটোও আছে। আপোনাৰ সেই যদি কেটাগৰীত পৰি যায় বা যেনেকুৱা মানে কাট অফ এটা থাকে, যদি যোৱা বছৰ যেনেকুৱা 60 আছিলে, তো তাৰ ভিতৰত আমাৰ ৰেগুলাৰ কি কয় আপোনাৰ 60 আছিলে জেনেৰেল কাৰণে, বা 40-50 এনেকুৱা মানে আপোনাৰ কেটাগৰীৰ যিবিলাক আছে তেওঁলোকে এনেকুৱা 50 পালেও মানে কাট অফত ধৰা হয়। কিন্তু এডমিশ্যন পায় নাপায় সেইটো বেলেগ কথা, কাৰণ সেইটো কলেজ অনুসৰি বেলেগ বেলেগ হয়। তো তাৰপিছত আপোনাৰ ইয়াৰে এলিজিবল ক্ৰাইটেৰিয়া মানে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিবিলাক আমাৰ যিটো আপুনি BEd এণ্ট্ৰেন্সৰ কাৰণে এডমিশ্যন ল'বলৈ গৈ আছে, তো সেই যিটো মানে কি কলেজখন বৰ্তমান সময়ত NCERT ৰিকগনাইজ আছে নে নাই, তো সেইটো চাবই লাগিব আমাৰ সেইটো। কাৰণ NCERT কি কৰে, বছৰে বছৰে কিছুমান কলেজত NCERT ৰিকগনাইজৰ পৰা তেওঁলোকে বাতিল কৰি দিয়ে। যেনেকুৱা কেইদিনমান আগতে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত 5খন কলেজক বাতিল কৰি দিছিল, তাৰপিছত ডিফু কলেজখনক কিজানি পিছত আৰু ৰিকগনাইজ দিছে। তো এনেকুৱা কৰি থাকে। তাৰপিছত আৰু এটা কথা, মানে কিছুমানে কুৱেশ্যন কৰি আছিল যে এইবছৰ এপ্লিকেশ্যন ফৰ্মটো কিমান হ'ব, কাৰণ গুৱাহাটী ইউনিভাৰ্চিটি ইমান লয়। চাওক, এইবছৰ যোৱা বছৰ আছিলে 1100 টকা আৰু এই বছৰ 1500 টকা পৰাই দিছে। মই ভাবিছোঁ 50 বা 100 ৰুপি বঢ়াব পাৰে, বাট 500-450 টকা পৰাই দিছে এইবছৰত এপ্লিকেশ্যন এণ্ট্ৰেন্স ফৰ্ম যিটো আপোনালোকে যি ফিল আপ কৰিব। তো তাৰ কাৰণে যিটো লাষ্টত পে' কৰিব লাগে এণ্ট্ৰেন্স দিয়াৰ কাৰণে, তো সেইটো আপোনালোক 1500 টকা পে' কৰিব লাগিব অকল এণ্ট্ৰেন্সৰ নামত। তাৰপিছত এনিথিং এবাউট দ্য গাইডেঞ্চ দিছ ইজ বাই ইউনিভাৰ্চিটি, আৰু যদি কোনো গাইডেঞ্চ থাকে পিছত যদি আৰু ইউনিভাৰ্চিটিয়ে দিব। চ' এইখিনি আছিল আজিৰ ভিডিঅ'টিত আপোনাৰ কিছুমান ডিটেইলছ। তো আৰু আপোনালোকক কেনেকুৱা BEd এণ্ট্ৰেন্সৰ লগত জড়িত বিভিন্ন কুৱেশ্যনছ জনাই থাকিম, তাৰ কাৰণে মোৰ এই জ্ঞান প্ৰকাশ আসাম চেনেলটি ছাবস্ক্রাইব কৰিব। আৰু যিখিনি মই ক'লোঁ বুকছৰ কথা, আপুনি আৰু এনেকুৱা নহয় যে মোৰ বুকছেই পঢ়িব, আৰু বিভিন্ন চ'ৰ্চ আছে সেইবিলাক চাই থাকিব, কাৰণ লিমিটেড 1 চ'ৰ্চাৰে হয়তো আপুনি
সাফিচিয়েণ্ট নহ'ব পাৰে এক্সামৰ কাৰণে। চ' আৰু ইউটিউবত ভিডিঅ' চাই থাকিব টপিক ৱাইজ মই আপোনাক নিজে এডভাইচ কৰিম, কাৰণ মই যিহেতু বিএড কৰি আছোঁ মই নিজে জানো যে মানে কেনেকুৱা কুৱেশ্যনবিলাকৰ পৰা একচুৱেলি দিয়ে। কিছুমানতো যোৱা বছৰ কুৱেশ্যন ইমান হাৰ্ড দিছিলে, ভাল ভাল ষ্টুডেণ্টক কিন্তু ভাল মাৰ্ক কেৰি কৰিব পৰা নাই। চ' সেইকাৰণে মই যিখিনি এক্সপিৰিয়েঞ্চ পাইছিলোঁ যে আপুনি কি কৰিব লাগিব সেই কুৱেশ্যন বা সেই টপিক অনুসৰি আপুনি ইউটিউবত মানে এম চি কিউবিলাক চাই থাকিব। অ'কে, ত' কনচেপ্টবিলাক চালে বহুত টাইম লাগে, এম চি কিউ যিমান পাৰে চল্ভ কৰি থাকিব। যেনেকুৱা তাতে এটা আছে যেনেকুৱা আমাৰ ইংলিছৰ ভইচ, ত' ভইচ আপুনি ডাইৰেক্টলি ভইচ প্ৰেক্টিচ চেট মাৰি দিব, ভইচ প্ৰেক্টিচ চাই যাব। চ' বিভিন্ন ধৰণৰ কুৱেশ্যনছ আপুনি তাতে চল্ভ কৰিব পাৰিব। বা আমাৰ হিষ্ট্ৰী ডাইৰেক্টলি হিষ্ট্ৰী ভিডিঅ' বা একদম 12 ঘণ্টা 13 ঘণ্টাৰ নামত যিটো ভিডিঅ' থাকে লং লং মানে মাৰাথান ভিডিঅ'বিলাক সেইবিলাক চাব। কাৰণ সৰু সুৰা ভিডিঅ' চালে কি হয়, এটা ভিডিঅ' চাব তাৰপিছত আৰু এটা ভিডিঅ' কিছুমান কুৱেশ্যন ছেম হয় বা এনেকুৱা মানে টাইম ৱেষ্ট হয়। চ' সেইকাৰণে আপুনি যিমান পাৰে ডাঙৰ ডাঙৰ ভিডিঅ'বিলাক চাব, যেনেকুৱা 5 ঘণ্টাৰ ওপৰত, 4 ঘণ্টা 5 ঘণ্টা। মইতো এটা কুৱেশ্যন যোৱা বছৰ এটা ভিডিঅ' চাইছিলোঁ, সেইটো কিমান আছিল জানে আপোনালোকে, 19 ঘণ্টাৰ ভিডিঅ' আছিলে, একদম গোটেই ডিটেইলছ আছিলে তাতে, হিষ্ট্ৰী পলিটি সব মানে একদম। সো এইবিলাক ভিডিও মানে বহুত ভাল হয়, 2-3 দিন 4 দিন লাগক কিন্তু এটা নিজে এটা বহুত প্রফিট পোৱা যায় এই ভিডিওৰ পৰা। সো যিকি নহওক আজি যিখিনি মানে কলো আপোনালোকে মনত ৰাখিব আৰু প্ৰিপাৰেশ্যন কৰি থাকক ভালকৈ, আপুনি 100% পাই যাব। অ'কে, সো ভিডিওটো সম্পূৰ্ণ কৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।